নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এই 2021 বৰ্ষৰ লক্ষ্মী পূজাৰ দিনবাৰ আৰু পূৰ্ণিমা তিথিৰ সঠিক সময়সূচীৰ সম্বন্ধে। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই লক্ষ্মী পূজা হৈছে হিন্দু ধৰ্মীয় লোকৰ বাবে এক পবিত্ৰ উৎসৱ। শাৰদীয় দুৰ্গা পূজাৰ শেষৰ পূৰ্ণিমাতেই এই লক্ষ্মী দেৱীৰ পূজা আৰাধনা কৰা হয়। এই বিশেষ পূৰ্ণিমাৰ দিনটিত প্ৰত্যেক হিন্দু লোকৰে ঘৰে ঘৰে দেৱী লক্ষ্মীৰ পূজা কৰা হৈ থাকে, কাৰণ এই মা লক্ষ্মী হ'ল ধন সম্পদৰ দেৱী। গতিকে সুখ শান্তি আৰু সমৃদ্ধি লাভৰ বাবে এই লক্ষ্মী পূৰ্ণিমাৰ দিনটিত সম্পূৰ্ণ ভক্তি আৰু নিষ্ঠাৰ সহিত দেৱী লক্ষ্মীৰ পূজা আৰাধনা কৰা হয়। যদিহে সঠিক নিয়ম মানি আপোনালোকে এই পূজা কৰে তেন্তে মা লক্ষ্মীৰ অৱশ্যেই কৃপা লাভ কৰিব, ফলত জীৱনলৈ সুখ শান্তি আৰু সমৃদ্ধিৰ আগমন ঘটিব। সেয়েহে বন্ধু বান্ধৱীসকল, এতিয়া জানো আহক এই লক্ষ্মী পূজাৰ দিনবাৰ আৰু পূৰ্ণিমা তিথিৰ সঠিক সময়সূচীৰ সম্বন্ধে। বন্ধুসকল, বিশুদ্ধ পঞ্জিকা আৰু ফুল পঞ্জিকাৰ অনুসৰি এই লক্ষ্মী পূৰ্ণিমা তিথিৰ আৰম্ভণি ঘটিব অসমীয়া 1 কাতি 19 অক্টোবৰ মঙ্গলবাৰে ৰাতি 6:45ৰ পৰা আৰু সমাপ্তি হ'ব এই পূৰ্ণিমা তিথি 2 কাতি 20 অক্টোবৰ বুধবাৰে ৰাতি 7:38ত আৰু এই পূজা 20 অক্টোবৰ সন্ধিয়া 5:35ৰ পৰা 6:41ৰলৈকে এই সময়ছোৱাত শ্ৰী শ্ৰী সত্যনাৰায়ণ ব্ৰত ও পূজা শ্ৰী শ্ৰী লক্ষ্মী পূজাৰ আৰম্ভণি হ'ব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে, লগতে দেৱী লক্ষ্মীৰ অপাৰ কৃপা যদি আপোনাৰ লগতে আপোনাৰ ঘৰখনৰ ওপৰত সৰ্বদাই বৰ্তি থকাটো বিচাৰে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখক জয় মা মহালক্ষ্মী।